বন্যাপীড়িত পরিবারের সুবিধার্থে শিলচরে নটি মডেল রিলিফ ক্যাম্প শুরু করল কাছাড় জেলা প্রশাসন কাছাড় জেলা প্রশাসনের তরফে রবিবার শিলচরের দেশভক্ত তরুণ রাম ফুকন আদর্শ ত্রাণ শিবিরে থাকা বন্যাপীড়িত শিশুদের মধ্যে পুষ্টিকর খাবার তুলে দেওয়া হয় এদিন পুলিশ সুপার নোমাল মাহাত্তা অতিরিক্ত জেলাশাসক যুবরাজ বড় ঠাকুর ও অতিরিক্ত পুলিশ সুপার সুব্রত সেন উপস্থিত থেকে শিশুদের মধ্যে খিচুড়ি সহ অন্যান্য পুষ্টিকর খাবার বিতরণ করেন সংবাদ মাধ্যমের সাথে কথা বলতে গিয়ে প্রশাসনের কর্মকর্তারা জানান বন্যা পীড়িত পরিবারের সুবিধার্থে প্রশাসন জেলায় নটি আদর্শ ত্রাণ শিবির শুরু করেছে দেশভক্ত তরুণ রাম ফুকন উচ্চতর মাধ্যমিক বিদ্যালয়ের মডেল রিলিফ ক্যাম্পে থাকা চাইল্ড ফ্রেন্ডলি স্পেসেস শিশুদের খেলাধুলো পিটিও প্যারেড সহ পড়াশুনোর ব্যবস্থা করা হয়েছে শুধু তাই নয় মহিলা ও শিশুদের জন্য রয়েছে বিশেষ স্বাস্থ্য পরীক্ষা শিবির জেলার বর্তমান বন্যা পরিস্থিতি নিয়ন্ত্রণে থাকলেও জেলা প্রশাসন সবসময় তৎপর রয়েছে বরাক নদীর জলস্তর কমে আসলেও এখনও সীমার ওপরও রয়েছে নদীর জলস্তর ভারী বৃষ্টিপাতে নদীর জলস্তর বৃদ্ধি পেলে জেলার বন্যা পীড়িত পরিবারের সুবিধার্থে প্রয়োজনে আরও ত্রাণ ও আশ্রয় শিবিরের ব্যবস্থা করা হবে বলে জানিয়েছেন অতিরিক্ত জেলা শাসক যুবরাজ বড় ঠাকুর সৰু সৰু ছাত্ৰ ছাত্ৰীবিলাক আছেনৰ ব্য আৰু তেওঁ আৰক্ষীৰ কৰিছে আৰু তেওঁলোকে খুব ভাল আৰু ইয়াত ইমান সুন্দৰভাৱে ব্যৱস্থা কৰা হয় মিসকল মাতৃ প্ৰেছ ফিডিঙৰ কাৰণে ৰুমৰ ব্যৱস্থা খোৱাৰ কাৰণে ৰুমৰ ব্যৱস্থা কৰা হৈছে খোৱাৰ ব্যৱস্থাও কৰা হয় এইবিলাক আছে যিসকল আজি ডিচপ্লেচ হৈছে আৰু এই শিবিৰত তো গতিকে আমি ভাবিছোঁ যে তেওঁ আমি অসমৰ ফালৰ পৰা যিখিনি সেৱা আৰু আমাৰ তেওঁলোকক কোৱাই যিটো প্ৰীতি আৰু পেৰেড নিচিনা আমি কোৱাৰ খুব তেওঁলোকে কৰিছে আৰু কৰিছে তেওঁলোকে খুব ভাল গতিকে আমি এই স্কুলত মডেল বিভিউ কেম্প আমি ডি ডি এম এ ফালৰ পৰা আমি আৰম্ভ কৰিছিলোঁ আজি ইয়াতে কিছু কিছু কমিকণ শিশু আছে চাইল্ড ফ্ৰেণ্ডলি স্পেচত আমি আমাৰ মাননীয় আৰক্ষীক মন্দিৰই তত্বাৱধানতা আমাৰ কিছু কিছু প্ৰীতি কৰোৱা হ'ল শিশুসকলক আৰু তেওঁলোকৰ কাৰণে আমি হটবুক মিল প্ৰভাইড কৰিছোঁ আৰু লগতে তেওঁলোকৰ বিভিন্ন খেলা ধূলা অনুষ্ঠান তথা পি স্কুল এডুকেশ্যনৰ আমাৰ ইয়াতে ব্যৱস্থা কৰা হৈছে গতিকে আমি যিমানখিনি পাইছোঁ প্ৰশাসনৰ তৰফৰ পৰা আমি ৰাইজক সুবিধা দিবলৈ আমি প্ৰস্তুত হৈছোঁ আৰু চেষ্টাও চলাইছোঁ কাছাৰত আমাৰ এতিয়ালৈকে নটা আছে মডেল ইউনি আৰু আমি প্ৰত্যেক চাৰ্কুলতে আমি তেনেকৈ গ্ৰ'ড কৰাৰ চেষ্টা কৰিছোঁ পানীটো কমিছেই প্ৰায় গতিকে এতিয়া আৰু লাহে লাহে মানুহখিনিও যাব আছে তেওঁলোকক আমি সহায় আগবঢ়াই আছোঁ বিভিন্ন এলেকাৰ পৰা আমাৰ চাৰ্কুল অফিচৰ পৰা যিখিনি ৰিকুৱাৰমেণ্ট আহে সেই অনুপাতে আমাৰ ইয়াৰ পৰা আমাৰ বস্তুখিনি যায় আৰম্ভণিতে কি হৈছিলে আমাৰ যিমান মানুহ আছিল দি হোৱাৰ ফলত দি হৈছে মানুহক তাক সেই কাউণ্টটো আমাৰ মিলানা কিন্তু এতিয়া আজিও আৰু যোৱাকালিও আমি